হয় ফ্ৰেণ্ডছ নমস্কাৰ মই শংকৰে মই মোৰ চেনেল অসম কুইজলৈ সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল যিহেতু অহাকালি বাইছ জানুৱাৰী আৰু বাইছ জানুৱাৰীত যিহেতু এ পি ডি চি এলৰ হিয়েৰিং হোৱা কথা আছে আমি সকলোৱে গম পাওঁ যে এ পি ডি চি এলৰ যি তদন্ত ৰিপৰ্ট শেষত মানে শেহতীয়াকৈ কি আপডেট ওলালে বন্ধুসকল যিহেতু অহাকি আপডেট আছে বা হিয়াৰিং ডেট আছে বুলি আমি ক'ৰ পৰা সেই হিয়াৰিং ডেট কি হ'ব পাৰে সকলো ইটো ভিডিঅ'ত কিছুমান আপোনালোকৰ তথ্য সহকাৰে জনাবলৈ চেষ্টা কৰিম যদি আপুনি পোন প্ৰথমবাৰৰ কাৰণে তেতিয়া ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনত প্ৰেছ কৰিব নাপাহৰিব যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোকে সকলোতকৈ আগত পাব যাইকে নহওক আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ চাওক আমি সকলোৱে গম পাওঁ আৰু আপোনালোকে অহাকালি মাজে মাজে চেক কৰি থাকিব পাৰে কেচ টাইপটো হ'ল মই আপোনাক সকলো ডিটেইলছ সহকাৰে জনাই দিছোঁ কেচ টাইপটো ডব্লিউ পি চি আৰু ফিলিং নাম্বাৰ যোনটো টু ফাইভ ওৱান জিৰ' অব্লিক টুৱেণ্টি টুৱেণ্টি আৰু ফিলিং ডেটটো হ'ল বিছ তাৰিখ ফেব্ৰুৱাৰী মাহ চৰি ফেব্ৰুৱাৰী মাহৰ দুহেজাৰ বিছ চনৰ আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হ'ল ওৱান থ্ৰী ফাইভ নাইন অব্লিক টুৱেণ্টি টুৱেণ্টি আৰু ৰেজিষ্ট্ৰেশ্যন ডেটটো হ'ল চৌবিছ ত্ৰিছ ফেব্ৰুৱাৰী দুহেজাৰ বিছ চনৰ আৰু সকলোৱে আপোনালোকে এণ্টাৰ কৰি দিব গুৱাহাটীৰ যি ৱেব ৱেবছাইটত আছে আৰু তাৰ মাজতে আপোনালোকে চেক কৰি চাই দিব পাৰিব আৰু যিহেতু বন্ধুসকল কোনো ধৰণৰ টেনশ্যন ল'বলগীয়া বা ভয় খাবলগীয়া কথা নাই যিহেতু আমি সকলোৱে গম পাওঁ যে তেওঁলোকৰ তদন্তত কি ওলালে অনিমা হাজৰিকাৰ নেতৃত্বত যিহেতু তদন্ত চলি আছিলে সেই তদন্তত কোনো ধৰণৰ বেমেজালি হোৱা বুলি প্ৰমাণ পোৱা নাই তথ্য পোৱা নাই সেইকাৰণে অতি সোনকালে ৰিজাল্টটো দিব আৰু অহাকালিলৈ বাট চাওঁ কি হয় কি নহয় সকলো মই জনাই দিবলৈ চেষ্টা কৰিম আজিলৈ ইমানে ধন্যবাদ